আইপিএলৰ প্লে-অফলৈ টিকট কনফাৰ্ম গুজৰাট টাইটানছৰ। বাকী কোন তিনিটা দলে প্লে-অফলৈ অৰ্জন কৰিব যোগ্যতা? তিনিটা স্থানৰ বাবে সাতটা দলৰ মৰণপণ যুঁজ। সমাপ্তিৰ দিশে টাটা আইপিএল 2023। বিশ্ব ক্ৰিকেট প্ৰেমীয়ে টাটা আইপিএল 2023 ছিজনত দেখিবলৈ পালে কেইবাখনো ৰোমাঞ্চকৰ মেচ। দুই দলৰ মাজত তীব্ৰ বাক বিতণ্ডাৰ বাবেও চৰ্চিত হৈ থাকিল এইবাৰৰ টাটা আইপিএল 2023। বৰ্তমানলৈকে 74খন মেচৰ 63খন মেচ সমাপ্ত হৈছে, কিন্তু এতিয়ালৈকে গুজৰাট টাইটানছৰ বাহিৰেই কোনো এটা দলে আইপিএলৰ প্লে অফত নিজৰ স্থান সুৰক্ষিত কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে দিল্লী কেপিটেলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ প্লে অফৰ পৰা বাহিৰ হৈছে। বাকী সাতটা দলৰ এতিয়াও আছে প্লে অফত প্ৰৱেশ কৰাৰ সুযোগ। সাতটা দলে তিনিটা স্থানৰ বাবে দি আছে মৰণপণ যুঁজ। ইতিমধ্যে প্লে অফলৈ টিকেট কনফাৰ্ম গুজৰাট টাইটানছৰ। একেদৰে প্লে অফলৈ যোগ্যতা অৰ্জন কৰিবলৈ চেন্নাই ছুপাৰ কিংছৰ আশা 95%, লক্ষ্ণৌ ছুপাৰ জায়েন্টছৰ আশা 90%, মুম্বাই ইণ্ডিয়ানছৰ আশা 52%, পাঞ্জাব কিংছৰ আশা 19%, ৰাজস্থান ৰয়েলছৰ আশা 10%, কলকাতা নাইট ৰাইডাৰ্ছৰ আশা 1%। উল্লেখ্য যে মহেন্দ্ৰ সিং ধোনীৰ চেন্নাই ছুপাৰ কিংছ আছে পইণ্ট তালিকাৰ দ্বিতীয় স্থানত। চেন্নাই ছুপাৰ কিংছে 13খন মেচত 15 পইণ্টেৰে আছে দ্বিতীয় স্থানত। চেন্নাই ছুপাৰ কিংছৰ নেট ৰান ৰেট 0.381। চেন্নাই ছুপাৰ কিংছৰ অন্তিমখন মেচ আছে দিল্লী কেপিটেলছৰ বিৰুদ্ধে। চেন্নাই ছুপাৰ কিংছ যদি অন্তিমখন মেচত জয়লাভ কৰে তেন্তে চেন্নাই ছুপাৰ কিংছৰ হ'ব 17 পইণ্ট। অন্তিমখন মেচত দিল্লী কেপিটেলছৰ বিৰুদ্ধে জয়লাভ কৰে তেতিয়াহে চেন্নাই ছুপাৰ কিংছে প্লে অফত নিজৰ স্থান নিশ্চিত হ'ব। আনহাতে লক্ষ্ণৌ ছুপাৰ জায়েন্টছৰো 13খন মেচত 15 পইণ্টেৰে আছে তৃতীয় স্থানত। লক্ষ্ণৌ ছুপাৰ জায়েন্টছৰ আছে আৰু এখন মেচ বাকী। অন্তিমখন মেচত লক্ষ্ণৌ ছুপাৰ জায়েন্টছে জয়লাভ কৰে তেতিয়াহে প্লে অফলৈ যোগ্যতা অৰ্জন কৰিব। যদিহে অন্তিমখন মেচত চেন্নাই ছুপাৰ কিংছ আৰু লক্ষ্ণৌ ছুপাৰ জায়েন্টছ পৰাজিত হয়, লগে লগে প্লে অফৰ পৰা বাহিৰ হ'ব। এতিয়া আইপিএলৰ অন্তিম মুহূৰ্তত কোন দলে প্লে অফত স্থান লাভ কৰে সেয়া হৈ পৰিছে অতি আকৰ্ষণীয়। স্পোর্টস ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।